আৰু ইখনে হ'ব মোৰ কিয়ৰ কাৰণে অলৰেডি আমি বুকিং কৰি থৈ গৈছিলোঁ আপোনালোকে গম পাই আৰু ফাইনেলি গাইছি আৰু এতিয়া ইখন বাইক নহয় ইখন এটা ইমোশ্যন আপোনালোকে দে দে তই হ'ব আগে একজাষ্ট অহাৰ পিছত নেকি হেল্ল' ৱাট ইজ আপ পিপল ৱেলকাম টু আনাদাৰ ব্লগ হেণ্ড গাইজ আপোনালোকে গম পাইছিলে কি লাষ্ট ব্লগত কি আমাৰ বাইক আহি আছে বুলি য়েছ গাইজ ফাইনেলি আহি পাই গ'ল আমাৰ বাইক আৰু এতিয়া আমি কাৱাছাকি শ্ব'ৰুমলৈ গৈ আছোঁ তাৰ আগতে ইউ ন আপোনালোকে বহুতে কৈ আছে কি ডেলিভাৰীত আমিৰ মাজিদ আহিব লাগে আমিৰ মাজিদ টক লাগে আৰু আমিৰ মাজিদে ইভেণ্ট প্ৰমিচ কৰি গৈছিলে আৰু মোৰ কথাও হৈ গৈছে আৰু আমিৰ মাজিদো আহি আছে আৰু আমিৰ মাজিদে এবাৰ দুই মাহৰ পৰা তিনিমাহলৈ থাকিম বুলি কৈ আছে নাজানো যদি একো প্ৰব্লেম নহয় তেতিয়াহ'লে তিনিমাহলৈ থাকিব আৰু আৰু একমাত্ৰ ফৰ্থ ইয়েৰ হৈ আছে কিয় কাৰণে মই এতিয়া আমিৰ মাজিদ কাৰণে ফ্লেট এটা বুক কৰিছোঁ ফাৰ্নিছ ফ্লেট হয় আৰু মই এতিয়া ফ্লেটটো চাব গৈ আছোঁ আৰু ফিক্স কৰি কেনে ইভেণ্ট পে'মেণ্টো কৰি আহিম জাষ্ট বিকজ ইউ ন যেন পূৰা গোটেই চিডিল হৈ যাওক আমিৰ মাজিদো আহি আছে মোৰ বাইকৰ ডেলিভাৰীত তো প্ৰথম আমি আমিৰ মাজিদৰ এতিয়া ফ্লেট ফিক্স কৰিব যাওক দেন আমি গৈ আছোঁ কাৱাছাকি চলো গাইজ ফাইনেলি আমাৰ বাইক আহি পাই গ'ল গাইজ এতিয়া আমি মটৰ ব্লগিঙত লগ পাই আছোঁ ইয়ো গ'লো মটৰ ব্লগিঙত আৰু আপোনালোকক কৈছিলোঁ কি আমিৰ মাজিদৰ কাৰণে আমি এটা একচুৱেলি ফ্লেট চাব যাম বুলি আৰু বহুত লং টাইমৰ কাৰণে আহি আছে আমিৰ মাজিদ তো সেইটো কাৰণে মানে ফ্লেটটো ফিক্স কৰিব যাম বুলি ভাবিছিলোঁ বাট গাইজ ইউ ন আমাৰ এটা কল আহি গ'ল কাৱাছাকিৰ পৰা আৰু কল আহি কেনে ক'লে কি কি কংকন তোমাৰ বাইক আহি পাই গৈছে এণ্ড গাইজ মই ৰখিব নোৱাৰিলোঁ আৰু আমি য'ত যাই আছিলোঁ মানে যোনটো প্লেনিঙত গৈ আছিলোঁ মানে ফ্লেট চাবৰ কাৰণে সেইটো প্লেনটো প্ৰথম ড্ৰপ কৰিলোঁ আৰু এতিয়া আমি গৈ আছোঁ কাৱাছাকিলৈ জাষ্ট বাইকখন আহি গৈছে আৰু বহুত দিনৰ পৰা ৱেইট কৰি আছোঁ আৰু বহুতে ভাবিব পাৰে এইখন বাইকখন ইমান জল্দি আহি পালনে একচুৱেলি মই বুক বহুত আগতে কৰিছিলোঁ বাট মই কেতিয়াও মানে আপোনালোকক ডিছক্লোজ কৰা নাছিলোঁ মই কেতিয়া বুক কৰিছিলোঁ মই লাডাখ যোৱাতে বুক কৰিছিলোঁ লাডাখ যোৱাৰ আগতে সেইকাৰণে ছয়মাহ লাগি গ'ল মোৰ বাইক আহি পাওঁতে আৰু গাইজ এতিয়া ফাইনেলি আমি বাইকৰ লুক চাব যাই আছোঁ যোনখন এনে জি 900 দেখিছোঁ বাট গাইজ যোনখন মোৰ হ'ব গৈ আছে সেইখন বাইক এতিয়া মই চাব গৈ আছোঁ একচুৱেলি চাব কিহৰ কাৰণে গৈ আছোঁ মই মানে লোন এপ্লাই কৰিছোঁ আৰু লোনৰ মানে এটা কাম খালি মই ৰখাই থৈ দিছিলোঁ জাষ্ট বিকজ ইউ ন বাইক আহি পোৱা নাছিলে কাৰণ মই যদি লোনটো ৰখাই নথলোঁ হয় কেতিয়াবাতে আমাৰ EMI ষ্টাৰ্ট হৈ গ'লে হয় প্ৰথম বাইকখন চাই আহোঁ তাৰপিছত আমি লোনৰো কাম কৰাই ল'ম লগতে আমিৰ মাজিদৰ ইউ ন ফ্লেটটোও বুক কৰাই ল'ম তো গোটেইখিনি দেখাই আছোঁ তো এতিয়া গৈ আছোঁ আমি টুৱৰ্ডছ কাৱাছাকি আৰু মোৰ লগত আছে ডেকাদা ডেকাদা আৰু মই গৈ আছোঁ সপোনৰ বাইকখন যোনখন সপোনৰ বাইক আজি আমি মেহনতাক লৈ যাই আছোঁ জাষ্ট বিকজ ইউ ন মেহনতৰ পৰা আমাৰ ড্ৰিম ষ্টাৰ্ট হৈছিলে এখন ইউ ন ছুপাৰ বাইক লোৱা আৰু সেই হিচাপে আমি কষ্ট কৰি গৈছিলোঁ আৰু ফাইনেলি গাইজ আজি আমি আমাৰ লুক চাব যাই আছোঁ এতিয়া আমি বহুত জল্দি ল'ব গৈ আছোঁ ছুপাৰ বাইক আৰু বহুতে কমেণ্ট কৰি আছিলে কিবা কিবি বাট গাইজ আজি আপোনালোকে দেখা পিছে মই প্লেটত আনি দিছোঁ সিহঁতৰ কাৰণে ছুপাৰ বাইকখন এতিয়া মানে বহুত কিবা আনি বকিছিলে সিহঁতৰ কাৰণে আজি প্লেটত আমাৰ ছুপাৰ বাইকখন থাকিব চাইডে দেখা পাই আছে কাৱাছাকি বাট আমাৰ মাজত জাষ্ট এটা ডিভাইডাৰ আছে আৰু অ' শিট মেন এণ্ড গাইজ ইয়াৰ পৰা মই দেখা পাই আছোঁ আমাৰ যোনখন বাইক এটা ডিভাইডাৰ ক্ৰছ কৰি কিনে আহি গ'লোঁ আৰু এতিয়া আমি কাৱাছাকি যাই পামে আৰু জাষ্ট এটাই কাম আছে এতিয়া জাষ্ট লোনৰ আৰু লোন হোৱাৰ লগে লগে আৰু বাইক পূৰা মোৰ নামতে হৈ যাব এতিয়া বাৰু মোৰ কাৰণে আছে শ্ব'ৰুমত বাট তেতিয়া মোৰ বাইকখন শ্ব'ৰুমত থাকিব আহি পাই গৈছোঁ কাৱাছাকি এণ্ড লেফ্ট হেণ্ড চাইডে আপোনালোকে দেখা পাইছে কাৱাছাকি হেড আমি কাৱাছাকি আহি পাই গৈছোঁ আৰু এই চাইডে মেহনত আৰু পূৰা ঠিক আগতে মোৰ আছে কাৱাছাকি G900 এবাৰ এখন G900 ডেলিভাৰী হ'ল আজি এণ্ড কিয় এতিয়া এখনে আছে ওৱান এণ্ড অনলি এণ্ড গাইজ এই চাইডে দেখা পাই আছে আপোনালোকে আৰু ইখনে হ'ব মোৰ কিয়ৰ কাৰণে অলৰেডি আমি বুকিং কৰি থৈ গৈছিলোঁ আপোনালোকে গম পাই আৰু ফাইনেলি গাইজ এতিয়া মোৰ খালী নামত আহিবৰ কাৰণে ইউ ন এটা খালী প্ৰচেছ বাকী আছে যোনটো লোন হয় আৰু সেইটোৰ খালী এপ্ৰুভেল আহিব বাকী আছে বাকী প্ৰচেছ লগইন গোটেইখিনি হৈ গৈছে এণ্ড গাইজ এতিয়া বাৰু কাৱাছাকিৰে হৈ আছে কিন্তু মোৰ নামত আহিছে এই ফাগুনিয়া এ ফাগুনিয়া তুমি বহুত প্যার কাটা হে রে দে দে তই হব আগে একজাষ্ট অহাৰ পিছত নেকি কাৱাছাকিও আহি পাই গৈছিলোঁ আৰু এইচাইডে ফাইনেলি আমাৰ যোনখন বাইকখন ছুপাৰ বাইক সেইখন ছুপাৰ বাইক আমাৰ ওচৰতে আছে আৰু এইখনে আমাৰ নতুন ছুপাৰ বাইক হ'ব আপোনালোকেতো গমেই পাইছে আৰু অলৰেডি মই এনাউন্সো কৰিছিলোঁ কি আমাৰ কোনখন বাইক আহিব কি কথা ইভেণ্ট বুকিং এণ্ড অল আৰু আপোনালোকে গম পালে কি ইউ ন আমাৰ কিমান দিনৰ প্লেনিং হয় আৰু কিমান দিনৰ আগৰ পৰা আমি ভাবি আছিলোঁ এখন ছুপাৰ বাইক ল'ম বুলি সেইচাইডে আপোনালোকে দেখা পাইছে মেহনত আৰু পূৰা মেহনতৰ পূৰা অপজিততে ৰাখি থৈ দিছোঁ ইউ ন মেহনতেও দেখা পাই আছে এইখন আৰু এই চাইডে আমাৰ ডেকাদা
बहुत जल्दी आई आस बहुत जल्दी एक्चुअली लास्ट एट प्रसेस आस जो एप्रुवल बाकी भेरिफिकेशन एवरीथिंग गई से जस्ट लास्ट एट प्रसेस आस तर आमार हो जा एंड गाइस ऐसे देखा पाए से जो कलर आम मैंने बुक करूँ कलर टे पाई गई है और इतना लास्ट पीस एस तार आगत एट हो गई से और एक्चुअली फ्यूल ना सके इतना एंड गाइस ऐसे पार पद यूनो गाइस एट यूनो नो वर्ड्स टाइप हो गई से तो एक्चुअली बहुत कबा सके जी 900 देखी बट इनक देखा पाई कि बेलेग इमोशन आचुअलि वर्ड एंड हुआ गई से मैं भाई कि आम बहुत खी मेमोरीज बनम जी देखा पा बट एक्चुअली एनकवा एक वर्डे ना तो अपना देखा पाई जस्ट मेमोरीज आम इतना कबा सकते बट अपना गम पाई मे बी कल मैं आम मूर हो जा डिलीवरी क्या लम सीख गोटे कम क्यों आमिर मजिद आमिर मजिद अहार एक्चुअली डिलीवरी दिनाखन किंतु डिलीवरी नोर आगते मोर नाम कर लम प्रथम तीन गोटे प्रसेस कर लम तार डिलीवरी अपना एक लम इन बैक जी 900 तो अपना बहुते कह आस कि कंकन दास सुपार बैक टाइम कि डिलीवरी टाइम मिटअप लगे तो हेटो कारण आपन गोटे एनाउन्स करम तो जस्ट और नेक्स्ट ब्लॉग अपना गोटे अपडेट पाई जब आम क्या मिटअप रखीम कि कथा और आमिर मजिद तो आई आस गोटे अपना कम इन बैक नीन एट इमोशन अपना जाने कि मैं जिम्मेखी बैक लग सबरे नाम दूँ बट एक्चुअली नाम क्यों कारण दूँ जस्ट बिकज अफ इमोशन सब बड़ों लग इमोशन आस जस्ट लाइक यू नो अपना मेहनते आम के आम कानेक्ट आसे देन खुशी आम के कानेक्ट आसे खुशी आम लाडाख घूर लैनी और बहुत राइड कर एंड इवेन अपना गम पाए मन मन बट इन एन बेलेग इमोशन इमोशन तो मैं एक्चुअली वर्डेरे अपना कब नो और इमोशन गाइस यूर क्या नाम दु लगे तो चलो गाइस अपना बीरोल चेक कर डिलीवरी नोर आगते बीरोल एंड गाइस डेकाय चाबी लै आस अलरेडी निजे राखीम बुलिये कह आसे ऐसे दो चाबी एट बोले तार लग थी चाबी चाबी तो चाय खाली हाँ राखी नलबि पेकेटते थ स्क्रेच नपेल जुरुन जुरुन भी कह ना आज जुरुन एक्चुअलि आम आज जुरुन रिंग सेरेमनी कवासाकिर पढ़ा यूनो गाइस बेसि टाइम थकिले लई जा मन जाके चलो मेहनत मेहनत देखा पा गल एक्साइटमेंट लेवल बहुत बेसि हाई हो गई एने लगे कल लौ निकी एंड गाइस रिंग सेरेमनी हो गल खाली लई जा बाकी आसे बहुत जल्दी लै जा ट्रस्ट मी गाइस बहुत दिन वेट यू नो अलरेडी देखा पाए गए आम बैक पाए गल जिम्मेखी आपडेट आस डिलीवरी रिगार्डिंग तो अपना नेक्स्ट ब्लॉग गम पाई मिटअप एंड अल गोटे तो ये आसे आज ब्लॉग अहर भिडियो चाय भल पाले और भल पाले जो लाइक के पाले कमेंट कर और नतुनक आज जो सब्सक्राइब कर दी एंड गाइस आम फेमिली नतुनक सुपार बैक एड हो गई है और नतुनक जो जो आते सब्सक्राइब कर दिया गाइस আমার ফ্যামিলি মেম্বার হক আর সুপার বাইকও আই গেছে আপনারা লগে আমাক জয়েন করক চলো গাইস বাই বাই লাভ ইউ অল